ছাত্রীসকল, আজিৰ এই ভিডিওটোত তৃতীয় শ্রেণীৰ 15 দিনীয়া চহীকন সমলৰ সমল নম্বৰ 2ৰ যিখিনি তোমালোক প্ৰশ্ন কৰিবলৈ দিছিল সেইখিনিৰ উত্তৰ আমি আলোচনা কৰিম। ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা। আৰু এই সমলখন তোমালোকে ভালদৰে চিনি নাপাব পাৰা, তোমালোকে নিজৰ সমলখন উলিয়াই ল'বা, লগতে অসমীয়াখনৰ একতাৰ বল নামৰ পাঠটি তোমালোকে উলিয়াই ল'বা। তোমালোকে সমলখনত চাবা, 1 নম্বৰ প্ৰশ্নটো দিয়া আছিল, সমলখন উলিয়াই ল'বা। তোমালোকৰ পাঠ্যপুথিৰ 2নং পাঠত থকা একতৰ বল নামৰ পাঠটো ভালকৈ পঢ়া আৰু পাঠটো পঢ়ি কি শিকিলা তাৰ ওপৰত 5টা বাক্য লিখা। আমাৰ অসমীয়া পাঠ্যপুথিখনত থকা অংকুৰণৰ অসমীয়া পাঠ্যপুথিখনত থকা একতাৰ বল নামৰ পাঠটো তোমালোকক ভালদৰে পঢ়িবলৈ কৈছে আৰু তাৰপিছত পাঠটো পঢ়া হোৱাৰ পিছত তোমালোকে কি শিকিলা তাৰ ওপৰত এই খালী ঠাইখিনি তোমালোকক দিয়া আছে সমলখনত, এইখিনি তোমালোকক লিখিবলৈ কৈছে। উত্তৰটো তোমালোকে এনেদৰে লিখিব পাৰা বা নিজে যদি জানা তেনেহ'লে তোমালোকে নিজেও লিখি ল'বা যে পাঠটো পঢ়ি আমি শিকিলোঁ যে আমি সকলোৱে পাঠটো পঢ়ি আমি শিকিলোঁ যে আমি সকলোৱে মিলা প্ৰীতিৰে চলিব লাগে। মিলা প্ৰীতিৰে চলিলে অসম্ভৱ লগা কামটো সহজ হৈ পৰে। মিলা প্ৰীতিৰে চলিলে কোনেও হানি বিঘিনি ঘটাব নোৱাৰে। খেতি বাতি বেপাৰ বাণিজ্য সকলোতে সফল হ'ব পাৰি। এনেদৰে তোমালোকে লিখিব পাৰা। এইটো হ'ল 1 নম্বৰটো। এবাৰ 2 নম্বৰত চোৱা, সমলখনত তোমালোকে চাবা ভালদৰে, তোমালোকে দেখা পাবা একতৰ বল নামৰ পাঠটোৰ সহায়ত তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। তেতিয়া আমাক আকৌ একতাৰ বল নামৰ পাঠটো যদি ভালদৰে পঢ়া নাই, তোমালোকে ভালদৰে পঢ়ি ল'বা। লোৱাৰ পিছত তলত আমাক কেইটামান প্ৰশ্ন দিয়া আছে, সেই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকক কৰিবলৈ কৈছে। ক নম্বৰটো চোৱা, পাঠ্যপুথিত থকা পাঠটোৰ মতে খেতিয়কজনৰ কেইজন পুতেক আছিল। তোমালোকে পাঠটো পঢ়োঁতে খেতিয়ক এজনৰ বিষয়ে জানিবলৈ পাৰিছিলা, সেই খেতিয়কজনৰ কেইজন পুতেক আছিল তোমালোকৰ নিশ্চয় মনত আছে, খেতিয়কজনৰ 4জন পুতেক আছিল, বা এনেদৰে লিখিছোঁ আমি চমুকৈ 4জন আছিল। শ নম্বৰটো চোৱা, মহিকান্তই সাধুটো কাক কৈছিল। মহিকান্ত কোন আছিলে, গাঁওবুঢ়াজন আছিলে। এই গাঁওবুঢ়াজনে সাধুটো কাক কৈছিলে, গাঁওবুঢ়াজনে সাধুটো তেওঁৰ নাতিনীয়েকক কৈছিল। এনেদৰে তোমালোকে লিখিব পাৰা। 2 নম্বৰ প্ৰশ্নটো চোৱা, মহিকান্ত কোন আছিল। উত্তৰটো এনেদৰে লিখিব পাৰা যে মহিকান্ত গাঁওবুঢ়া আছিল, মহিকান্ত আছিল এখন গাঁৱৰ এজন গাঁওবুঢ়া। এনেদৰে তোমালোকে ধুনীয়াকৈ লিখি ল'বা। 2 নম্বৰটো চোৱা, খেতিয়কজনে পুতেকহঁতক কিয় ইকৰা ভাঙিবলৈ কৈছিল। কিহৰ বাবে খেতিয়কজনে পুতেকহঁতক ইকৰা ভাঙিবলৈ কৈছিল। উত্তৰটো লিখিবা যে খেতিয়কজনে পুতেকহঁতক একতাৰ শক্তি বুজাবৰ বাবে ইকৰা ভাঙিবলৈ কৈছিল। খেতিয়কজনে পুতেকহঁতক একতাৰ শক্তি কি, আমি একেলগ হৈ থাকিলে বা মিলা প্ৰীতি থাকিলে বা কিমান সুবিধা হয়, সেইখিনি বুজাবৰ বাবে পুতেকহঁতক ইকৰা ভাঙিবলৈ কৈছিলে। 5 নম্বৰ প্ৰশ্নটো চোৱা, সমলখনত তোমালোকে চাবা, ইকৰাৰ মুঠাটো সিহঁতে অকলে ভাঙিব পাৰিলেনে। ইয়াৰ উত্তৰটো আমি পাইছিলোঁ যে ইকৰাৰ মুঠাটো সিহঁতে অকলে ভাঙিবলৈ নোৱাৰিলে, গতিকে ইয়াতে আমি লিখিব লাগিব নোৱাৰিলে। 6 নম্বৰটো চোৱা, মিলিজুলি থাকিলে কি হয়। উত্তৰটো এনেদৰে লিখিবা যে মিলিজুলি থাকিলে সকলো কামতে সফল হ'ব পাৰি। তাৰপিছত চোৱা, 3 নম্বৰ দি আছিল যে বৰ্ণৰ সৈতে অন্ত্যেষ্টি যোগ কৰি যুক্তাক্ষৰ লিখোৱা হয় আৰু সেই যুক্তাক্ষৰ থকা শব্দকেইটা গঠন কৰিবলৈ দিছে। আমাক উদাহৰণ দিয়া আছে, বৰ্ণটো ক অন্ত্যেষ্টি, ক অন্ত্যেষ্টি হ'ব যুক্তাক্ষৰটো কিয়, আৰু শব্দ দিয়া আছে আমাক বাক্য আৰু চাণক্য। ঠিক তেনেদৰে আমাক সেইকেইটা কৰিবলৈ দিছে, স যোগ অন্ত্যেষ্টি, ক অন্ত্যেষ্টি হ'ব কিয়, শব্দ লিখিব পাৰ তোমালোকে বিখ্যাত আৰু খ্যাতি, তোমালোকে নিজেও চেষ্টা কৰিবা। তাৰপিছত চোৱা, গ যোগ অন্ত্যেষ্টি, গ অন্ত্যেষ্টি হ'ব জ্ঞ, শব্দ লিখিবা যোগ্য আৰু আৰোগ্য। ল যোগ অন্ত্যেষ্টি, ল অন্ত্যেষ্টি হ'ব ল্য, শব্দ লিখিব পৰা বাল্য আৰু মূল্য। তাৰপিছত চোৱা, বৰ্গীয়া জ যোগ অন্ত্যেষ্টি, বৰ্গীয়া জ অন্ত্যেষ্টি হ'ব জ, শব্দ লিখিব পৰা ভাজ্য আৰু পূজ্য। তাৰপিছত চোৱা, যোনটো স যোগ অন্ত্যেষ্টি, যোনটো স অন্ত্যেষ্টি হ'ব স, শব্দ লিখিব পৰা শস্য আৰু মনুষ্য। যোনটো দ যোগ অন্ত্যেষ্টি, যোনটো দ অন্ত্যেষ্টি লিখিব পৰা দ্য, শব্দ লিখিব পৰা তোমালোকে বাদ্য আৰু নৈবদ্য।
চাৰি নম্বৰত দিছিল তলৰ শব্দকেইটাৰে একোটাকৈ বাক্য লিখা। তলত আমাক কেইটামান শব্দ দিয়া আছে, সেই শব্দকেইটাৰে একোটাকৈ আমাক বাক্য লিখিবলৈ কৈছে। মূল্যৱান শব্দটো দিয়া আছে, মূল্যৱান শব্দটোৰে বাক্য তোমালোকে লিখিব পৰা নিজৰ চেষ্টা কৰিবা। নোৱাৰিলে এনেদৰে লিখিবা যে গছ গছনিবিলাক আমাৰ মূল্যৱান সম্পদ। তাৰপিছত দিয়া আছে বাণিজ্য, বাণিজ্য শব্দটোৰে বাক্য লিখিব পৰা যে ধ্ৰুৱাই বেপাৰ বাণিজ্য কৰিয়েই ঘৰখন পোহপাল দি আছে। এনেদৰে তোমালোকে লিখিব পৰা। তাৰপিছত চোৱা শস্য দিয়া আছে, শস্যটোৰ বাক্য এনেদৰে লিখিবা যে এইবাৰ ধ্ৰুৱহঁতৰ শস্য ভাল হোৱা নাই, বা এনেদৰে লিখিব পৰা যে বৰষুণৰ অভাৱত শস্য ভাল হোৱা নাই। তাৰপিছত দিয়া আছে শেষৰ শব্দটো মিলাপ্ৰীতি, মিলাপ্ৰীতি শব্দটোৰে লিখিবা তোমালোকে, আমি সকলোৱে মিলাপ্ৰীতিৰে থাকিব লাগে। নেক্সট 5 নম্বৰ দিয়া আছে চোৱা, তলত দিয়া তালিকাখনৰ পৰা উপযুক্ত যুক্তাক্ষৰ আনি খালী ঠাইবোৰ কৰা। তলত আমাক এখন তালিকা দিয়া আছে, সেই তালিকাখনৰ পৰা উপযুক্ত যুক্তাক্ষৰ আনি তলত আমাক কেইজন বাক্য দিয়া আছে, সেই বাক্য সৈতে আমাক সম্পূৰ্ণ কৰিবলৈ কৈছে। ক নম্বৰ দিছিল শিক্ষাগুৰুসকল আমাৰ নম, তাৰপৰা দিয়া আছে ডেচ, গতিকে ইয়াত কি হ'ব নমস্য, এইখিনি যাব নমস্য। তাৰপিছৰ বাক্যটো হ'ব কৰ্মতকৈ ডেচ ডাঙৰ নহয়, এইটো হ'ব কৰ্মতকৈ ভাগ্য, ভাগ্য গজ্জখৰ কৰ্মতকৈ ভাগ্য ডাঙৰ নহয়। তাৰ গ নম্বৰ দিছিল ডেচ সদায়, ডেচৰ সদায় জয়, খালী ধান লিখিবা আছে সত্তৰ সদায় জয়। ঘ নম্বৰ দি আছে গছ গছনি আমাৰ ডেচ সম্পদ, এইখিনিত তোমালোকে লিখিব লাগিব গছ গছনি আমাৰ অমূল্য লজ্জকৰ অমূল্য সম্পদ। ঙ নম্বৰ দিছিল ডেচ কৰিলেহে জ্ঞান লাভ হয়, খালী ধান লিখিব লাগিব যে অধ্যয়ন ধৈৰ্যকৰ অধ্যয়ন কৰিলেহে জ্ঞান লাভ হয়। প্ৰথম 6 নম্বৰ দি আছিল অংকুৰণ আমাৰ অসমীয়া বিষয়ৰ ডেচ, খালী ধান লিখিবা যে অংকুৰণ আমাৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি। তাৰপিছত 6 নম্বৰ প্ৰশ্নটো চাবা তোমালোকে, জীৱ জন্তুৰ পোক পৰুৱা আদিৰ নাম লিখি সিহঁতে মিলিজুলি কৰা কামৰ উল্লেখ কৰি তলৰ তালিকাখন প্ৰস্তুত কৰা। জীৱ জন্তু পোক পৰুৱা আদিৰ নাম লিখিবলৈ দিছে, আৰু লিখাৰ পিছত সিহঁতে সেই জীৱ জন্তু বা পোক পৰুৱাবিলাকে মিলিজুলি কি কাম কৰে সেই বিষয়ে আমাক তলৰ তালিকাখনত লিখিব দিছে। ইয়াতে আমাক উদাহৰণ দিয়ে আছে চোৱা মৌমাখি, তোমালোকে মৌমাখি নিশ্চয় জানা মৌমাখি কি কৰে, মিলিজুলি মৌচাক সাজে আৰু মৌজোল গোটায়। ঠিক তেনেদৰে এই শালি ঘৰকেইটাত আমাক কৰিবলৈ দিছে। আমি 12 টকা চৰাইৰ বিষয়ে পাইছিলোঁ আমি অসমীয়া কিতাপখনত অংকুৰণৰ, লিখিছোঁ যে মিলিজুলি গছৰ গাত খোৰাং কৰি বাস কৰে। 12 টকা চৰাই কি কৰে, গছৰ গাত খোৰাং কৰে মানে ফুটা কৰে, ফুটা কৰি বাস কৰে। ঠিক তেনেদৰে তাৰপিছত লিখিছোঁ কপৌ, কপৌ চৰাইৰ বিষয়ে যে কপৌ চৰাই কি কৰে, মিলিজুলি গছৰ ফেৰেঙনিত বাহ সাজে। কপৌ চৰাই মিলিজুলি গছৰ ফেৰেঙনিত সিহঁতে বাহ সাজে। তাৰপিছত টুকুৰা চৰাইৰ বিষয়ে লিখিছোঁ, টুকুৰা চৰাই কি কৰে, তামোল নাৰিকল আদি গছৰ পাতত বাহ সাজে, সিহঁতে তামোল নাৰিকল আদি গছৰ পাতত মিলিজুলি বাহ সাজে। তাৰপিছতটো লিখিছোঁ আমি পাতখীয়া চৰাইৰ বিষয়ে, তোমালোকে লিখিব পৰা যে মিলিজুলি গছৰ পাতখি বাহ সাজে, পাতখীয়া চৰাই মিলিজুলি গছৰ পাত খীয়ে আৰু বাহ সাজে। এনেদৰে তোমালোকে এইখিনি লিখি ল'বা, আৰু অসুবিধা পালে হোৱাটছএপ নম্বৰ দিয়া আছে, তাত মোক মেছেজ কৰি সুধিব পাৰিবা, ডেছক্ৰিপশ্যনত নম্বৰটো পাবা।